নমস্কাৰ সকলোকে স্বাগতম জনালো মোৰ অন্য এটি ভিডিঅ'লৈ আশা কৰোঁ সকলো ভালেই আছে আজিৰ ভিডিঅ'টো মই পিছলিলি ফুলজোপাৰ ওপৰত প্ৰস্তুত কৰিছোঁ এই ফুলজোপা আপুনি কেনেদৰে যতন ল'ব সেই সকলোখিনি কথাই মই আজি এই ভিডিঅ'টোত সামৰি ল'ম আশা কৰোঁ ভিডিঅ'টো স্কিপ নকৰি শেষলৈকে চাব আহকচোন তেন্তে ভিডিঅ'টোৰ মাজলৈ সোমাই যাওঁ ই এটা পেৰিনিয়েল প্লাণ্ট আপুনি এবাৰ লগালে হয়তো বহু বছৰ ধৰি আপোনাৰ লগত থাকিব আৰু ই এটা চিৰসেউজীয়া উদ্ভিদ মই এই পুলিটো যোৱা বছৰ আনিছিলোঁ আৰু যোৱা বছৰো এপাহ ফুল ধুনীয়াকৈ ফুলিছিল ইয়াৰ ফুল ফুলে বগা বগা ফুল ফুলে ইয়াত দেখিছেনে আৰু এইবছৰ ইয়াত দুপাহ ফুল ফুলিছে আৰু ফুল নথকাৰ সময়তো ইয়াৰ সেউজীয়া পাতখনে কিন্তু দেখাত বৰ ধুনীয়া পিছলিলি এটা অৰ্ণামেণ্টেল প্লাণ্ট হোৱাৰ লগতে এই পিছলিলিয়ে বায়ু বিশুদ্ধ কৰে বুলিও নাচাই ৰিকমেণ্ড কৰিছে আৰু সেয়েহে আপুনি এই পিছলিলিজোপা ইনড'ৰ প্লাণ্ট হিচাপে ব্যৱহাৰ কৰিব পাৰিব কেৱল ঘৰখনতে যে ব্যৱহাৰ কৰিব পাৰিব এনে নহয় এই পিছলিলিজোপা আপোনালোকে অফিচ কাছাৰী নাইবা যিকোনো ৰাজহুৱা অনুষ্ঠানতো এইজোপা আপোনালোকে ব্যৱহাৰ কৰিব পাৰিব ফুল ফুলাৰ সময়তো ইয়াৰ এটা বিশেষ সৌন্দৰ্য ফুটি উঠে কিন্তু ফুল নুফুলাৰ সময়তো ইয়াৰ পাতখন কিন্তু দেখাত খুব ধুনীয়া বৰ চিকচিকাই থকা ইয়াৰ যিটো সেউজীয়া আপুনি যদি পৰিষ্কাৰ কৰি থয় দেখাত খুবেই ধুনীয়া হয় প্ৰত্যেকজোপা উদ্ভিদকে কম বেছি পৰিমাণে সূৰ্যৰ ৰশ্মিৰ প্ৰয়োজন আছে পিছলিলিজোপাকো লাগে কিন্তু চোকা ৰ'দটো নহয় ইহঁতক কেতিয়াও চোকা ৰ'দত ৰাখিব নালাগে আৰু ইহঁতৰ ফুলপাহ চাওকচোন কিমান ইউনিক হয়নে বাৰু কিমান ধুনীয়া লাগে ইয়াক চাওকচোন আৰু পিছলিলিবোৰৰ কাৰণে ইনডাইৰেক্ট ছানলাইটটোৱে ভাল আৰু সেইকাৰণে এজোপা ইনড'ৰ প্লাণ্ট হিচাপে খুব জনপ্ৰিয় আপোনাৰ ঘৰত য'তেই অকণমানকৈ ৰ'দ পৰে তেনে ঠাইতে আপুনি পিছলিলিজোপা ৰাখিব পাৰে আৰু এটা কথা পিছলিলিৰ পাতবিলাক কিন্তু সদায় ধূলি মাকতিবিলাক চাফা কৰি ৰাখিব পাৰে লাগে এতিয়া দেখিলেনে মই এখন তিতা কাপোৰেৰে চাফা কৰি দিলোঁ এনে কৰিলে কি হয় ইয়াৰ ফটোচিনথেচিছত সুবিধা হয় এইটো এটা পিছলিলিৰ কাৰণে কৰিবলগীয়া কাম তিতা কাপোৰে পাতখন মোহাৰি নিদিলেও আপুনি যদি ইয়াত ৱাটাৰ স্প্ৰে কৰি দিব পাৰে নহয় সেইটো কিন্তু বেছিহে ভাল এয়া চাওক পিছলিলিজোপা মই কেনেকৈ অকণমান খিৰিকিৰে ৰ'দ পৰিছে সেই তাতেই মই পিছলিলিজোপা থৈছোঁ এনেদৰে আপোনালোকে ইষ্ট ফেচিং উইণ্ডোৰ কাষত পিছলিলিজোপা ৰাখিব পাৰে পিছলিলিজোপাৰ বংশবৃদ্ধি দুটা প্ৰক্ৰিয়াৰ হয় এটা হৈছে ই গুটিৰ পৰা হয় আৰু আনটো হৈছে ৰুট ডিভিজন এয়া দেখিছেনে গুৰিৰ পৰা কিমান পুলি ওলাইছে আৰু এনেদৰে যদি আপুনি এটা অংশ সিপাৰে সৈতে উঠাই আনি বেলেগকৈ লগাই দিয়ে তেতিয়াই তাৰ পৰা এজোপা নতুনকৈ পিছলিলি হ'ব পিছলিলিজোপাৰ বাবে মাটি প্ৰস্তুত কৰোঁতে আপুনি বাৰীৰ ভাল মাটি ল'ব তাতে সামান্য বালি মিহলি কৰিব আৰু ভাৰ্মি কম্পোষ্ট নাইবা কাওডাং কম্পোষ্ট যিকোনো এটাই আপুনি ব্যৱহাৰ কৰিব পাৰে আৰু এচামুচমান আপুনি এনপিকে দিব পাৰে এনেদৰে মাটিটো প্ৰস্তুত কৰি আপুনি এই পিছলিলিজোপা লগাব পিছলিলিবিলাকে সেমেকা মাটি ভাল পায় কিন্তু সেইবুলি আপুনি ইয়াক অধিক পানীও নিদিব বহুত পানী দিয়া মাটিটো পানী জমা হৈ থকা মাটিটো ইহঁতে ভাল নাপায় গতিকে তিনি চাৰিদিনৰ মূৰত আপুনি ইয়াৰ মাটিটো চাব ভালকৈ আৰু তাৰপিছত আপুনি পানী দিব আৰু পিছলিলিবিলাক ফুলাৰ পিছত আপুনি সেই যেতিয়া ফুলপাহ শুকাই যাব তেতিয়া সেই ফুলপাহ আপুনি কাটি দিব পিছলিলিজোপাৰ ক্ষেত্ৰত আৰু এটা মন কৰিবলগীয়া কথা হ'ল ইহঁতৰ কাৰণে যিখিনি সূৰ্যৰ উত্তাপৰ প্ৰয়োজন বা ৰশ্মিৰ প্ৰয়োজন যেনে ইনডাইৰেক্ট ছানলাইট বা মিডিয়াম ছানলাইট সেইখিনি কিন্তু ইহঁতে পাব লাগিব তেতিয়াহে ইহঁতৰ ফুল ফুলিব আপুনি যদি পিছলিলিজোপা একেবাৰে ছাঁ পৰা জেগাত থৈ দিয়ে তেতিয়া কিন্তু ইয়াত ফুল নুফুলিব পাৰে আপুনি সেই কথাটো মন কৰিব গতিকে ইয়াৰ হেল্থ বেনিফিট আছে আৰু ঘৰখনৰ সৌন্দৰ্য বৰ্ধনৰ কাৰণেও আপুনি এই প্লাণ্টটো ঘৰলৈ আনিব পাৰে